মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। ৰূপহী হাতত উত্তপ্ত পৰিস্থিতি। যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি শশ লোকৰ ৰূপহী আৰক্ষী থানা ঘেৰাও। কোভিড প্ৰটকল উলংঘা কৰা যুৱকৰ দল এটাক আৰক্ষীয়ে খেদি খেদি প্ৰহাৰ কৰে। আৰক্ষীৰ খেদা খাই ৰূপহী বিলত জাপ দিছিল বহুকেইজন যুৱকে। ইয়াৰে সুহাইব আখতাৰ নামৰ যুৱকজন পানীত ডুবি মৃত্যু হয়। ইয়াক লৈ এতিয়া সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি। যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি এতিয়া শশ লোকে ৰূপহী হাট আৰক্ষী থানা ঘেৰাও কৰিছে। কোভিড প্ৰটকল উলংঘা কৰা যুৱকৰ দল এটাক আৰক্ষীয়ে খেদি খেদি প্ৰহাৰ কৰে আৰু তাৰ পাছতে আৰক্ষীৰ খেদা খাই ৰূপহী হাটৰ বিলত জাপ দিছিল বহুকেইজন যুৱকে। ইয়াৰে সুহাইব আখতাৰ নামৰ যুৱকজন পানীত ডুবি মৃত্যু হয় আৰু ইয়াক লৈ এতিয়া সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি। পথাৰত ক্ৰিকেট খেলি আছে, এতিয়া লকডাউন, চবফালে লকডাউন, বজাৰতো লকডাউন, কি কৰিব? পথাৰত ক্ৰিকেট খেলি আছে, ঘৰটো মূৰত মাৰিছে, ভৰিত মাৰিছে, মাৰি পেলাই ক্ৰিকেট খেলি আছে নেকি? ক্ৰিকেট খেলি আছিল,